Hello, নমস্কাৰ আসসালামু আলাইকুম মই ৰূপালী আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছো তো গাইস একেদিন আমি বহুত ব্যস্ত আছিলো আমাৰ নতুন ঘৰ শিফটিং কৰি আছো তো ফাৰ্নিচাৰ আৰু বস্তুবিলাক আনি আছো তো আমি একেদিন ভিডিও দিব পৰা নাই ভাবিছিলো যে ব্লগ বনাম ব্লগত শেয়াৰ কৰিম কিন্তু ইমান ব্যস্ত আছিলো আৰু আমি একো ভিডিও দিব পৰা নাই তো ফাইনালি মোৰ ফাৰ্নিচাৰো আহি গল আৰু মোৰ বিয়াৰ প্ৰাইজও আহি গল তো মই আগতে প্ৰাইজ গিটা আনবক্সিং কৰি লম আৰু পিছত আপোনালোক ফাৰ্নিচাৰ গিটা দেখাম তো আমাৰ ঘৰখন চাক সব লেতেৰা হৈ আছে একো সাফা কৰা নাই জাস্ট খালি বস্তু আনি থৈছো আমি এটো ঘৰত এতিয়া অহা নাই কালি পৰখিলৈকে আহিম আৰু আমি এবছৰ কমপ্লিট কৰিলো ন কালি আছিল আমাৰ এনিভাৰ্সাৰী ব্লগ দিব পৰা নাই তাৰ বাবে আমি বহুত দুখিত মিস্টাৰ খানে মোক খানা খুৱাইছে আৰু একো দিয়া নাই কালি মোক অকল পাৰ্টি দিছিল আৰু আমি কালি ৰেষ্টুৰেণ্টত যাই বিৰিয়ানী খাইছো আৰু কি আৰু বহুত বস্তু খাইছো মিস্টাৰ খানক বহুত পইচা খৰচ কৰিছো তো ফাইনালি মই বেছি কথা নাপাতো আগতে মই মোৰ বস্তুখিনি আনবক্সিং কৰি লও তো বলক মোৰ বিয়াৰ প্ৰাইজ গিটা আনবক্সিং কৰি লও আৰু ক্যামেৰা মিস্টাৰ খানে ধৰি আছে আৰু তাৰ বুলে আজি গা ভাল নহয় তো হি বেছি কথা নকয় তো মুৰেই ক'ব লাগিব তো বলক আগতে আমি মোৰ বস্তু গিটা চাও আনবক্সিং কৰিম কত বহিম এইখিনি বহিলা মাজত বহিলো প্ৰথমতে বস্তু গিটা চাই লও ন কাপোৰ গিটা থাকক পিছত তো এফালৰ পৰা মোৰ বস্তু গিটা চাই লও ইয়াতে বহুত বস্তু আছে আগতে আমি ঘৰতে মানে খুলি চাইছিলো তো কিছুমানৰ পেকেজিং নাই আৰু কিছুমান পেকেট কৰা আছে তো এবছৰ ধৰি মোৰ ঘৰতে পৰি আছে এইবিলাক বস্তু মই ইয়াতে আনা নাছিলো তো কালি মই বস্তুবিলাক যাই আনিছো তো দেখিছে এইবিলাক সব বস্তু কিছুমান পেকেজ যে খোলা হৈ আছে আমি ঘৰত চাইছিলো খুলি আৰু কিছুমান এনেকুৱা পেকেট কৰা আছে তো বলক এফালে চাও এটোত আছে বাটি সেট অবিয়াসলি বিয়াক তো বাটি সেট দিবই ইয়াতে আছে বাটি সেট আৰু ইয়াতে আঠা লগোৱা আছে চিঙিব লাগিব এখন ইয়াতে গ্লাস আছে ধুনিয়া লাগিছে গ্লাস এটো ইয়াতে আছে গ্লাস জুনগিটা বস্তু চাম হেগিটা এক্সাইট কৰিলো ইয়াতে থম দুটা খুলিলো আৰু এটোত আছে ডিনাৰ সেট বহুত ধুনিয়া ডিনাৰ সেট এটো সেলৰ বহুত ধুনিয়া লাগিছে তো বাটি আছে আৰু ভিতৰ চাও কাহি আছে দেখাই দিও মিস্টাৰ কাহি বাটি আৰু তিনটা মান প্লেট আছে চাৰিটা কাহি দুটা বাটি তিনটা প্লেট বহুত ভাল লাগিছে এইগিটা আৰু চাৰিটা বাটি এখন চাৰিটা বাটি আছে এইগিটা খুলি চাইছিলো আগতে সেলৰ হয়টো তো এপিনে থৈ দিছো মই বহিলো ভালকে ন আৰু ইয়াতে বটা পানৰ ইমান টা পেকেট নে পানৰ বটা এতে পেপাৰ দি এটো আছে ধুনিয়া এটা গছ আৰু এতে কিবা আল্লাহু মুহাম্মদ এনেকা কিবা লিখা আছে এটো কোনোবা গিফট কৰিছিল নেকি এটো গিফটৰ বস্তু ভাল লাগিছে ন ইয়াতে কি আছে ইয়াতে আছে কাহি আছে ধুনিয়া লাগিছে কাহি গিটা প্লাষ্টিকৰ নে প্লাষ্টিক নহয় এটো মেলামাইনৰ নেকি এটো ভাল লাগিছে তো ধুনিয়া ব্লু কালাৰৰ কাহি ভাল লাগিছে ছয়টা কাহি আছে ছয়টা তো এপিনে মই থৈ দিছো গিটা হৈ গল কত গিটা এতে কি আছে থাল নেকি এটো থাল তো কাখৰ সৰিয়া এটো ভাল লাগিছে তো পিতল নে কাখ কয় নাজানো মই তো কাখৰ নে পিতলৰ আৰু এটো সিলভাৰৰ সৰিয়া এটো মোৰ বহুত এইবিলাক মোৰ বহুত কামত আহিব ন আমি নতুন ঘৰত আহোতে যেতিয়া খানা খাম সবকে কিচেনৰ কাৰণে মোৰ সব আহি গল মোৰ কিচেনৰ কিনিবই নালাগে আৰু কিচেনৰ কাৰণে বহুত টকা বাছিল আৰু এটা সব লৈ আহিছা মানে তাই গোটেইখানে বহুত উঠিছে আমাৰ ঘৰত ৰাখিছে আমাৰ ৰিলেটিভ আছিল সিহঁতক দিছে তে চাৰিটা দুটা তিনটা আৰু এইবিলাক উঠিছিল বহুত ঘৰত থৈ আহিছো মই এটা আনিছো চাৰিটা কাহৰ এটো এপিনে থৈ দিছো আৰু ইয়াতে আছে মিক্সাৰ জাৰ এটো একফালে থৈ দিও নলাম আৰু ইয়াতে কি আছে এইফালে আছে এটা হট কেছ
হটকেছ মই আগতে আনিছিলো এটা মিল্টনৰ এটা আনিছিলো এটো ইউজ কৰা হৈ আছে যে আমাৰ ঘৰত কেটামান বস্তু মই আগতে লৈ আহিছিলো একেটা ইউজ হৈ আছে আৰু এটো বহুত ভাল লাগিছে হৰুকে আগত যোনটো আনিছে হেতু বেছি ভাল লাগিছে হেতু ভাল লাগিছে এটো ভাল লাগিছে কিউট আছে ন হৰু তুমি একফালে থৈ দিছো এতিয়া ইয়াতে আছে বাটি সেট বহুত ধুনিয়া লাগিছে বাটি এটা কালাৰৰ ইয়াতে আছে ও ইয়াতে বাটি সেট এটা ভাল লাগিছে বাটি সেট ন বেলেগ বেলেগ কালাৰ মাল্টি কালাৰ ও এটা বেলেগ বেলেগ কালাৰ এইটো সব এটোটো বেলেগ কালাৰ আছে ভাল লাগিছে গুটেই গিটা এতিয়া মোৰ সুকেশখন চাইছেনে মোৰ সুকেশখন এমটি হৈ আছে এগিটা মই সব সুকেশত ভৰাম আমাৰ মেডামে এটো পুৰা নিজে ডিজাইন কৰি দিছে মই এটো ডিজাইন মই গুগলত সাৰ্চ কৰি কৰি সুকেশত ডিজাইন সব এটো মই ওয়াটাৰপ্ৰুফ প্লাইৰ দি বনাইছিলো ওয়াটাৰ দি বনাইছো বহুত ধুনিয়া হৈছে এতিয়া ইয়াতে আছে এটা কুকাৰ আছে নে কুকাৰ উঠিছিল বহুত তো আম্মাই কেটামান ৰাখিলে মোৰ কাৰণে 3টা 4টা মান থৈছিল মই লৈ আহিছো এটা কুকাৰ ভিতৰত কুকাৰ আছে এইপিনে থৈ দিছো আৰু এইটো চাক এইটো কি কৰিবা পানী খাম এবিলাকত পানী খালে বহুত ভাল প্লাষ্টিক বা হেৰি সিলভাৰত কৈ এবিলাকত পানী খোৱা বহুত ভাল তো এটোত মই পানী থম আৰু এটা উঠিছে এটো চাকাটো বহুত ধুনিয়া এটো ইমান ওজন বাপৰে মই দাঙিব নোৱাৰো এটো বেছি ধুনিয়া লাগিছে এটো ভাল লাগিছে এটোত মই হেৰি থম ফুলদানি ঘৰৰ চুকত থৈ দিম বহুত দানি ড্ৰয়িং ৰুমত থলে ভাল লাগিব ন এটোত মই ফুলদানি থম দুটা কাহৰ আনিছো আৰু দুটা মই সিলভাৰ আছে তো এতিয়া ইয়াতে চাও কি আছে এইটা আতৰা দিয়া ইয়াতে বহুত ধুনিয়া আছে ইয়াতে পাঁচটা হেৰি থাকে ইয়াৰ ভিতৰত সৰু সৰু আৰু থাকে এটো প্ৰথমটো ডাঙৰ ভিতৰটো আৰু অকমান পিছত এনেকুৱা পাঁচটা থাকে এটো দুখন বাকিটা এনেকে আছে তো এটো বহুত ভাল লাগিছে মোৰ একসাথে থৈ দিছো এতিয়া এটো প্লেট কেটা আছে 12টা আছে 12টা প্লেট ইয়াতে থৈ দিছো আৰু ইয়াতে আছে ঘড়ী ওয়াল ঘড়ী এনেকুৱা ওয়াল ঘড়ী এটা উঠিছে থৈ দিছো আৰু এতিয়া ইয়াতে আছে ইয়াতে কাপ আছে সবে কফি কাপ লাগে কাপ দুটা আৰু এটা বাটি কাপটো বহুত ধুনিয়া লাগিছে এনেকুৱা কালাৰ কৰা কাপ আৰু এটা বাটি আছে এটো ভাল লাগিছে পেকেটটো ন কিউট আমাৰ দুটাৰ কাৰণে আৰু এটো ট্ৰে এটো ট্ৰে এটা ফিলসফি সব ট্ৰে আৰু এটা ট্ৰে তো ট্ৰে বহুত উঠিছিল তো আম্মাই মোক 4-5টা মান দিছে আৰু কিছুমান ৰাখি দিছে তো ট্ৰে আৰু তো এটো হিটাৰ পানী গৰম কৰা নকা যে থাকে এনেকুৱা মই এটা আগতে আনিছিলো হেতু ইউজ কৰি আছো আৰু এটো মই থৈ দিম এতিয়া বৰ্তমান এটো ইউজ নকৰো অলৰেডি মই এটা ইউজ কৰি আছো সবাই এটা থৈ দিয়া চাইড আৰু এটোত আছে এটা হটকেছ এগিটা আগতে আমি খুলি চাইছিলো একানে কাগজটো নাই এটা এনেকে কাৰ্টনটোতে ভৰাই থৈ দিছিলো ইমান দিন আনা নাছিল আমাৰ ঘৰ কমপ্লিট হোৱা নাছিল যে তো এতিয়া ঘৰো কমপ্লিট হ'ল আনি থৈ দিছো আৰু হটকেছ এটো ভাল লাগিছে এনেকে ধৰিব পৰা হৈ আছে আৰু এটোত আছে বাটিৰ সেট আৰু এটা ট্ৰে তো সৰুতে ভাল লাগিছে তো সৰু ভৰাই থৈ দিছো এটোত আছে এটোত বাটিৰ সেট
আৰু এটা বাতি আছে কালাৰিং কৰে না ইয়াতে এইটোত আছে এইটোত গ্লাছ আছে বহুত ভাল লাগিছে গ্লাছকেইটা দেখিছেনে গ্লাছৰ ভাল লাগিছে ন চিয়ৰ্ছ মজা লাগিছে আই লাভ ইট তো এইকেইটা ধৰিবচোন বিছনাৰ ওপৰত থৈ দিয়ক তো এতিয়া আমি নেক্সট খুলিম এইটো হ'ল ফিল্টাৰ দেখাই পাইছে এইটো কি খুলিম ইয়াতে আছে ফিল্টাৰ তো আৰু নখোলোঁ ফিল্টাৰটো ইয়াতে পৰিব এইখিনি নপৰে মই অকণমান এইফালে আহি যাওঁ আৰু ইয়াতে আছে গ্লাছ ব্লু কালাৰৰ গ্লাছ ভাল লাগিছে মোৰ আৰু কিনিবই নালাগে চব বস্তু মই পালোঁৱেই ন আৰু এইটো চাখে ঠিক আছে আপোনালোকে চাই ভাবিব চাগে ন কি কৰিবা তুমি কি কৰিবা এইটো দি মোৰ বিয়াৰ গিফ্ট ন কি কৰিম লাইন গ'লে জ্বলাম আজিকালিতো ইনভাৰ্টাৰ থৈ দিম ন সজাই আজি লালটেনো গম পাই নে লালটেন দি মানুহে ডেক'ৰেশ্যন কৰে ইমান ধুনীয়া লাগে এনেকুৱা সজাই থ'লে ভাল লাগিছে ন সজাই থবা নেকি কোনটো এটা দাঁতে আছে থৈ দিম আৰু এইবিলাক উঠিছিল এটা না দুটা উঠিছিল তো এটা আমাৰ মোক দি দিছে আৰু এটা জগ পানী খোৱা জাৰ আৰু এটা মান উঠিছে পানী খোৱা জাৰ লৈ আহিছোঁ মই এইটো কাছৰ আছিলে কি আছে চাওক কি আছে বাতি আছে এনেকুৱা এটা ডিনাৰ ছেট চিম্পল সৰু ডিনাৰ ছেট এনেকুৱা ভালে আছে সৰু মই ইয়াতে থৈছোঁ আৰু নেক্সট এতিয়া মই খুলিম নেক্সট এইটো আছে ফটো ফ্ৰেম এইটো আছে গ্লাছ চিম্পল গ্লাছ ইয়াতে আছে গ্লাছ এইফালে থৈছোঁ এইফালে মোৰ কিবা কিবি বস্তু আছে ঘৰৰ পৰা আনিতে লৈ আহিছিলোঁ আৰু ইয়াতে এটা ফিল্টাৰ আছে মিল্টনৰ এটা এটা ফিল্টাৰ এইটো মই এইফালে থৈছোঁ আৰু এইটো আৰু এটা মোৰ আজি বহুত কাম জানেনে মই এইবিলাক বস্তু খুলিম আকৌ এইটো সজাব লাগিব ভাল লাগিছে ন এইকেইটা চবকেইটা কি ফটো ফ্ৰেম হ'ব ন ধুনীয়া এটা ফটো ফ্ৰেম এইটো থৈ দিয়ক তাতে বিচনাৰ ওপৰত থৈ দিয়ক এইটো চাগে ফটো ফ্ৰেম ন এইটো ফটো ফ্ৰেমে হ'ব মই কৈছোঁ ন এইটো ফটো ফ্ৰেম এইটো বহুত ধুনীয়া লাগিছে ভাল লাগিছে এইটো থৈ দিয়ক আৰু এইটো ইয়াতে লিখা আছে মিছ ৰূপালী নাজমিন ৱেটছ মিষ্টাৰ ৰবিউল আলম খান ফ্ৰম আশৰাফুল ইছলাম এইটো মোৰ পেহীৰ ল'ৰা এটা দিছে উইচিং ইউ এ হেপী মেৰিড লাইফ মাই ডিয়াৰ চিষ্টাৰ এইটো মই ইয়াতে থৈ দিম ধুনীয়াকৈ থেংক ইউ ভাইয়া আৰু এইবিলাকত আছে মোৰ শাৰী ইয়াত উঠিছিল ইমান ভালো নহয় ইমান বেয়া নহয় কিন্তু মই স্কুলত পিন্ধি যাব পাৰিম চিফনৰ আছে বহুত ধুনীয়া লাগে এইটো কালাৰ ধুনীয়া লাগিছে কেইটামান উঠিছিল যে কাপোৰ মানে যোনবিলাক উঠিছে সেইবিলাক বাছি বাছি মই 3টা 4টামান আনিছোঁ এইটো ভাল লাগিছে চিফনৰ আৰু ইয়াতে আছে এতিয়াও চিফনৰ আছে কেইটামান ইয়াতেও চিফনৰে আছে এই পৰিয়ে গ'ল চব এইটো সেইফালে থৈছোঁ আৰু এতিয়া এইকেইটা চাম ইয়াত এইটো মই খুলি চাইছিলোঁ আগতে ৰেড কালাৰৰ শাৰী লৈ আহিছোঁ আৰু কেতিয়াবা মন গ'লে এইটো পিন্ধিম মই দেখিছেনে ৰঙা इसे पहन के तो मैं लाल परी लगूंगी আৰু এটা আছে যাবনে গোলাপী পৰি
নীলা আছিল কি যে কালাৰ মানুহে আনিছে এইকেইটা থৈ দি পেলাই ইয়াতে এইটো চাওক টান পিংক কালাৰ ন গুলপীয়া ন ইমান ধুনীয়া গুলপীয়া কালাৰটো এনেকৈ থৈ দিওঁ এতিয়া মই এইকেইটা কি ক'ত পিন্ধি যাম ন ঘৰতে পিন্ধি যাম মোৰ কাৰণে ঘৰতে শাৰী পিন্ধিম আপুনিও মানে আৰু কি ঘৰত মই এইবিলাক পিন্ধিম নে আৰু ইয়াতে এটা পানী খোৱা জাৰ আছে চাওঁ জাৰটো কোনফালে খোলে এইটো ভাল লাগিছে এইটো সেইফালে থৈ দিয়ক নহ'লে মই এনেকৈ কৰি থাকোঁতে ভাঙিব আকৌ তো এতিয়া আমি নেক্সট খুলিম নেক্সট এইটো খুলিম ৰাতি পুৱাব চাবা ইমান বস্তু দেখাবই লাগিব আপোনালোকক ন আপোনালোকক মই মোৰ বিয়া হোৱাটো দেখাব পৰা নাই মোৰ বিয়াৰ বস্তুকেইটাকে দেখাওঁ ন আৰু এইকেইটা যে দেখিছে আমাৰ মেডামে পুৰা এইটো ডিজাইন মোৰ মেডামে এইটো মই কৰিছোঁ ডিজাইন আৰু ইয়াতে চাওক এটা কৰি পেলাই এতিয়া ইয়াতে পুতিছোঁ এইকেইটা আৰু এইটো চাওক ইয়াতে কি আছে ধুনীয়া ধুনীয়া গ্লাছ আছে গ্লাছ কেই ছেটমান 8-9 ছেটমান আনিছোঁ ইয়াতে আৰু এইটো বহুত কেইটা ঘৰতো ৰাখিছে এইটো চাওক এইটো চেলৰ হয় এইকেইটা মই আগতে দেখিছোঁ কাপৰ ছেট বহুত ধুনীয়া কিন্তু হা চাব চাগে সেইটো চাওক বহুত ধুনীয়া তো ইমান অকণমান ডাঙৰো আছে কাপ আৰু এইটো প্লেট এইবিলাক প্লেট বহুত ধুনীয়া লাগিছে ন নেক্সট চাম কাপ চাহ খোৱা কাপ এইটোত আছে গিলাচ এইটোতো গিলাচ একেই 12টা পাই গ'লোঁ মই 6টা থাকে আৰু ইয়াতে আছে এটা ৰাইচ কুকাৰ এইটো ৰাইচ কুকাৰ গোলপীয়া কালাৰৰ ৰাইচ কুকাৰ পেলাই থৈছোঁ ইয়াত আছে গ্লাছ আছে গিলাচ আৰু জগ এটাৰ ছেট এনেকুৱা জগ আছে এইটো চকী আছে এইটো গিলাচ আছে নৰ্মেল পানী খোৱা গিলাচ আৰু এইটো বাল্টি এটা গামলা পাইছোঁ মই এইটোৰ ভিতৰত আছে আৰু এটা বাল্টি ৰঙা দুটা ৰঙা মই এইফালে থৈ দিছোঁ আৰু এইটো চাওক কলপ এটা চিল্কৰ আনি লওঁ বস্তুকেইটা আৰু এটা কলপ ইয়াতে আছে গিলাচ ধুনীয়া লাগিছে ন এইফালৰটোত কি আছে বাটি ছেট আৰু এটা বাটি ছেট এইটোত আছে কাপ প্লেট ভাল লাগিছে এইকেইটা আৰু এইটোত আছে ডিনাৰ ছেট ভাল লাগিছে ন ডিনাৰ ছেট কাঁহী আছে 6টা প্লেট 6টা এটা ট্ৰে আৰু চামুচো দিয়া আছে 2টা লগত আৰু এনেকুৱা 3টা বাটি দিয়া আছে আৰু এনেকুৱা 12টা বাটি দিয়া আছে সৰু আৰু এইটোতো আছে কাপ বেলেগ কাপ তো এইবিলাকে মোৰ বস্তু আৰু দেখাব বাকী আছে নহয় ইয়াতে মোৰ এইকেইটা মই ঘৰৰ পৰা লৈ আনিছোঁ এইটো মোৰ মিষ্টাৰখানে বিয়াত দিয়া লেহেংগাটো এইটো মই দিয়াটো ন এইটো আপুনি দিয়াটো আৰু এইটো মই কিনাটো ঘৰত মোৰটো বিয়াত যে পিন্ধিছিলোঁ সেইযোৰ আৰু এটা ব্লেংকেট এইটো সৰু অকণমান আৰু সেইটো ডাঙৰ তো মোৰ সোফা টোফা সব আনবক্সিং কৰা নাই এনেকৈ আছে সোফা আজি আনবক্সিং নকৰোঁ আপোনালোকক নেদেখাওঁ বেলেগ এদিন মোৰ ঘৰৰ সব বস্তু মই ডেক'ৰেশ্যন কৰি লওঁ পিছত আৰু এটা ব্লগ বনাম তো আজি এইখিনিতে এইবিলাক কৰি মই একদম ভাগৰি গৈছোঁ আৰু কামটো বাকী আছে এইবিলাক আৰু চুকেছত থ'ব লাগিব তো চুকেছটো এমটি হৈ আছে আৰু মোৰ কাপোৰ থোৱাটো বাকী হৈ আছে তো এইবিলাক মই আগতে গুচাই লওঁ তো গাইজ দেখিছে মোৰ এইকেইটা কিমান লেতেৰা হৈ আছে তো মই ভালকৈ আগতে মোৰ চুকেছত এইবিলাক বস্তু ভৰাই লওঁ তো ইমান ভাগৰি গৈছোঁ কাম কৰি আৰু মিষ্টাৰখানে কেমেৰা ধৰি আছে সি এটা কাম কৰা নাই
তো মোৰ বস্তু মোৰে কৰিব লাগিব তো এতিয়া আমি এইকেইটা বস্তু ইয়াতে থৈ যাম আৰু কালি আমাৰ ঘৰটো আমি ফাইনালি ঘৰত আহি যাম তো গাইজ লগ পাই আছোঁ নেক্সট ভিডিঅ'ৰ তেতিয়ালৈ ভালে থাকক সুস্থ থাকক আৰু লগ পাই আছোঁ